So yeah, hello everyone. 21st May পেপাৰখনত ইণ্ডিয়ান এক্সপ্ৰেছৰ কি আমি পঢ়িব লাগে সেইখিনি আমি এতিয়া ডিছকাছ কৰিম। এটা কথা কৈছোঁ, ছানডে কম নিউজ থাকে কম্পেৰেটিভলি, বেছি নিউজ কভাৰ নহয়। যোনখিনি কভাৰ হয় সেইখিনি আমি পঢ়িব নালাগে, ঠিক আছে। এনেই পেপাৰখনটো যদি পঢ়িব যায় আপোনালোকে কৰিব পাৰে 3 hours, ন' প্ৰব্লেম যদি বিচাৰিছে। বাট ষ্টিল 45 মিনিটছত যদি শেষ কৰিব লাগে, যোনখিনি আমাক লাগে সেইখিনি চালেই হ'ল, হয়নে? চ' ফাৰ্ষ্ট হৈ গ'ল, ফাৰ্ষ্ট পেপাৰ পেজ নম্বৰ 1তে আপোনালোকৰ PM টো চেলেঞ্জ কি আছে, উইল ডু হোৱাট এভাৰ পচিবল টু ফাইণ্ড চলিউশ্যন টু ৱাৰ। সেইটোৱে যোনটো ষ্টেটমেণ্ট দিছে, সেই ষ্টেটমেণ্টটো বহুত ইম্পৰ্টেণ্ট হয়। ইয়াত ফুড ফুৱেল 3 apps, অ'কে। ফুড ফুৱেল আৰু ফাৰ্টিলাইজাৰ কথা কৈছে। সকলো মেডিকেল এইড দিব আমাৰ ইণ্ডিয়াই, সেইখিনি কথাটো চলি আছে, সেইখিনি কৈ আছে। অন দি ফাৰ্ষ্ট ডে অফ ৱাৰ ডিপ্ল'মেচিৰ কথা কৈ আছে আমাৰ ইণ্ডিয়াৰ ষ্টেণ্ডটোৱে হৈ গ'ল ফাৰ্ষ্ট ডে পৰা এই ৱাৰখনত থ্ৰু ডিপ্ল'মেচি, অনলি ডিপ্ল'মেচিৰ দ্বাৰা দিয়ে এই ৱাৰখন মানে খতম হ'ব আমাৰ ইণ্ডিয়াৰ, সেইটো। চ' আমি এই ৱাৰখনৰ নিউট্ৰেল হয়, আমি কাৰো ছাইড নাই লওঁ। উই আৰ নট এলাইজ ইন দিছ ৱাৰ। আৰু ইমান আপোনালোকৰ যদি মনত আছে ফেব্ৰুৱাৰীৰ পৰা হৈছিলে ন, 2022 ফেব্ৰুৱাৰীৰ পৰা হৈছিলে। চ' 1 yearতকৈ বেছি হৈ গ'ল ৱাৰখন, হয়নে? চ' এই ৱাৰখন কিয় ষ্টাৰ্ট হৈছিলে, তেনেকুৱা ধৰণৰ কুৱেশ্যনছ ইম্পৰ্টেণ্ট। কি কনচিকুৱেঞ্চেছ হৈছে, এখন ৱাৰ 21st চেঞ্চুৰীত হোৱাটো ভাল নে বেয়া আজিৰ দিনত, সেইটো তেনেকুৱা ধৰণৰ অলপ ফিলচফিকেল টাইপৰ কুৱেশ্যনছ, ইয়াৰ পৰা বিভিন্ন ধৰণৰ কুৱেশ্যনছ আহিব পাৰে। এবাৰ চাব লাগিব যে মেইনছত এবাৰ কেনেকুৱা ধৰণৰ কুৱেশ্যনছ আহে এই টপিকটোৰ ওপৰত। কাৰণ যিমান মোৰ মনত আছে লাষ্ট ইয়েৰ একো তেনেকৈ কুৱেশ্যনছ নাই সোধা UPSCত, আৰু এই এটেম্পটোতো চাব লাগিব কি কুৱেশ্যনছ সোধে। লাষ্ট ইয়েৰ যিমানখিনি মোৰ মনত আছে ইউক্ৰেইনৰ নেভিং কাণ্ট্ৰিজ সুধিছিল নেকি, ষ্টিল মই পাহৰিছোঁ বাৰু। আৰু চাওঁ, আৰু হেল্থ কেয়াৰ গভৰ্ণমেণ্ট এণ্ড পলিটিক্স। নেক্সটটো হৈ গ'ল ফাৰ্টিলাইজাৰ কথা আছে। G7ত কৈছে, আমাৰ মোদীজীয়ে কৈছে যোনটো এক্সপেনশ্যনিষ্টকে ফাৰ্টিলাইজাৰ পলিচিটো, সেইটোৰ ওপৰত কৈছে। চ' সেইটো আপোনালোকে চাই ল'ব। এইটোতো আমাৰ অসমৰ নিউজ। এই নিউজটো আপোনালোকে অলৰেডি ফ'ল' কৰি আছে, আমাৰ গোটেই অসমৰ গোটেই নিউজ চেনেলত এই নিউজটো ভালকৈ কভাৰ হৈছে। এইটো এতিয়া CBIলৈ গ'ল, আগতে CID আছামত আছিলে ন, এতিয়া CBIলৈ গ'ল। চ' ইয়াৰ নিউজটো আমি গম পাম। এইটো আপোনালোকৰ পইণ্ট অফ ভিউখিনি আপোনালোকে জনাবচোন, এই নিউজটোক লৈ আপোনালোকে কি ভাবে, আৰু এই নিউজটো পঢ়ি ল'ব। এইটো এথিক্সৰ হয়, GS4 এথিক্স। এইটো নো জিন্স নো লেগিন্স, আছাম ৰুলছ অন মডেষ্ট কোড, ড্ৰেছ কোড ফৰ স্কুল টিচাৰ্ছ। কি ভাবে ইয়াৰ ওপৰত আপোনালোকে? ইয়াত কৈ দিছে যে গভৰ্ণমেণ্টত আছে যে এটা গভৰ্ণমেণ্টৰ ৰুল এটা আছে, দে হেজ প্ৰেছক্ৰাইব ফৰ্মেলিটিজ, যে ফৰ্মেল চাৰ্ট হ'ব লাগে, পেণ্ট পিন্ধিব লাগে, তেনেকুৱা এটা ডিচেণ্ট হ'ব লাগে। চ' ইয়াত সেইটো কথা আছে। আৰু ডিপাৰ্টমেণ্ট অফ স্কুল এডুকেশ্যনৰ আণ্ডাৰত সেই ল'টো অনা গৈছে, অ'কে। কিন্তু একজেক্ট ল' যদি আমি সুধোঁ, এই ল' কিবা আছেনে নাই, সেইটোতো ইয়াত মই এতিয়ালৈকে পোৱা নাই আৰ্টিকলটোত। ইভেন ময়ো নাজানো ইয়াত ল'টো আছে নাই। কিন্তু ইয়াত যোনখিনি দিছে মই সেইখিনি ইনফৰ্মেশ্যন আপোনালোকক ক'ব পাৰিছোঁ। আপোনালোকে ভাবেনে এইটো ঠিক হৈছে নে বেয়া হৈছে, নে উই হেভ টু চেঞ্জ আৱাৰ মেণ্টেলিটি, যে এনেকুৱা ড্ৰেছ কোডত ছোৱালী মানুহ জিন্স পেণ্ট পিন্ধি গ'লে, টি চাৰ্ট পিন্ধি গ'লে কিবা এফেক্ট হয়, লেগিংছ পিন্ধি গ'লে এফেক্ট হয় নেকি কিবা ওমেন টিচাৰ্ছ। চ' আপোনালোকে ক'ব এইটো কথা। ইয়াত মই যোনখিনি ইনফৰ্মেশ্যন দিয়া আছে সেইখিনি মই কৈ দিলোঁ। ক্লাইমেট G7 sets 2050 net zero target for মেজৰ ইকনমিজ। ইয়াততো আপোনালোকে এনেকুৱা শুনিয়ে থাকিব, মানে এইটো বহুত ডাঙৰ কথা কৈছে 2050লৈকে। অভিয়াছলি ডেভেলপ ইকনমিজ বুলি কোৱা যায় G7ক। চ' সিহঁতে আমাৰ ইণ্ডিয়া 2070লৈকে আমাক কৈছোঁ। আমি ক'ত কৈছিলে আমাৰ ইণ্ডিয়া এইটো কথা, কাৰোবাৰ যদি মনত আছে? COP26 প্ৰাইম মিনিষ্টাৰে কৈছিলে
COP26 ক'ত হৈছিলে? অমুক। So net zero কি হয়? Refers to a state wherein a country greenhouse gases emission is offset by absorption or removal through futuristic technologies so that net zero emissions are zero. Okay? Emissions, carbon emissions নহয় আৰু সেইটোৱে কথা। চাই ল'ব এইটো আপোনালোকে পঢ়ি ল'ব হা। After that, opinion page-টো ইম্পৰ্টেণ্ট নহয় চানডে। কেতিয়াবা কিছুমান ইয়াত থাকে য'ত আপোনালোকে পঢ়াটো ইভেন কেতিয়াবা পঢ়ি ল'ব পাৰে, কিন্তু প্ৰায় তেনেকুৱা নহয়। হাম আপকে হে কন এইবিলাক পঢ়িব আমি নিউজ পেপাৰত অহা নাইতো। G7 leaders call for developing global technical standards for AI. AIটোতো চলি আছে ইজৰে, তাৰ ওপৰত অভিয়াছলি G7 leaderছে কথা পাতিছে আৰু ইভেন G20ও পাতিব এতিয়া। G7ত আমাৰ Narendra Modi sir কিয় গৈছে? We are not member of G7. India is not a member of G7. Then why we are going in G7? ইয়াৰ মেইন কথাটো হৈ গ'ল আমি G20 যিহেতু অৰ্গেনাইজ কৰিছোঁ এইবাৰ আমাৰ ইণ্ডিয়া, চ' আমাৰ এইটো ৰেছপনচিবিলিটি আছিলে যে আমি G7 এটেণ্ড কৰোঁ। আগতেও কৈছোঁ আমি মেম্বাৰ নহয়, বাট উই উইল বি মেম্বাৰ চুন। G8 হ'ব G7 ইণ্ডিয়া। চ' এতিয়া আমি অবজাৰ্ভেটৰী ষ্টেটাছত আছোঁ। অ'কে, জাপানীজ ষ্টকছ হাই হৈছে। চ' এইটো বস্তু আমাৰ ইণ্ডিয়াৰ কাৰণে কি ইম্পৰ্টেঞ্চ হয় সেইখিনি আমি জানিব লাগে। এইটো এনেই ষ্টকৰ নিউজ হয়, চাই ল'ব। এতিয়া 2000 নোট এইটো চবেই গম পাই গৈছে, ইভেন মিম পেজতো দেখিছোঁ, ইভেন চব পেজতে মই দেখিছোঁ মিমো ওলোৱালে ইয়াৰ 2000 নোটৰ ওপৰত, আৰু বহুত কিবা কিবি ওলাইছে, মানে ভাইৰেল হৈ গৈছে এইটো। চ' এইটো মই কৈছিলোঁ ন 20 মে পেপাৰখনত যে এইটো টেষ্টিং কৰিছে, এইটো টেষ্টিং কৰিছে RBI, আৰু RBI টেষ্ট কৰি চাইছে ছেপ্টেম্বৰলৈকে, কিন্তু এইটো এক্সটেণ্ড হ'ব এণ্ডৰ, মানে এই বছৰটোতো থাকিব, এই বছৰ এণ্ডলৈকে এক্সটেণ্ড হ'ব পাৰে, আৰু লিগেল টেণ্ডাৰৰ পৰা এইটো কাটিব, মানে এইটো 2000 নোটখন বেণ্ডে হৈ যাব মোৰ মতে এইবছৰ এণ্ডৰ পৰা। নেক্সট ইয়াৰ পৰা নাথাকিব 2000 নোট। সেইটো মোৰ অভাৰভিউ হয়। তাৰপিছত আৰুতো স্পৰ্টছ আৰু নাই পেপাৰখনত আছে বিশেষ। য়েছ, আপোনালোকে য়েছ, আৰু এটা আছিলে এইটো যাৰ ডায়েবেটিছ আছে, ইভেন যাৰ পেৰেণ্টছৰ ডায়েবেটিছ আছে, এইটো আপোনালোকে পঢ়ি ল'ব, ইভেন নিজৰ কাৰণেও পঢ়িব পাৰে। হুইচ ফুডছ কজ ইনচুলিন ৰেজিষ্টেঞ্চ। চ' এইটো চাই ল'ব, এইখিনি বহুত ইয়াৰ পৰা ইনফৰ্মেশ্যন পাব পাৰে। আৰু এনে ইয়াতো ফিল্মৰ নিউজ দিয়ে, ইয়াত তেনেকুৱা নিউজ, স্পৰ্টছৰ নিউজ দিয়ে, কিন্তু আজি এই নিউজটো পঢ়ি মোৰ ভালকৈ স্পৰ্টছৰ নিউজ এনেই এটা মটিভেশ্যন টাইপ, আৰু এইটো চাবচোন কি আছে কি নাই। চ' এইখিনিয়ে আছিলে আজি 21 মে পেপাৰখনত। যদি আপোনালোকৰ হেল্পফুল লাগিলে ভিডিঅ'টো, লাইক এটা কৰি দিব। থেংক ইউ।